হেল্ল বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল কল্পজ্যোতিষ ব্লগ। আজি দীপাৱলী, সেইকাৰণে অলপ আপোনালোকক আজিৰ দিনটো দেখুৱাম ক'ত ক'ত মানুহবিলাকে কলগছ মানে বান্ধিছে তাতে চাকি জ্বলোৱাৰ কাৰণে। সেইবিলাক চাই থাকিব মোৰ ভিডিঅ'টো লাষ্টলৈকে। আপোনালোকলৈ আজিৰ দিনটোৰ কাৰণে শুভকামনা থাকিল। প্ৰথমতে আমাৰ ঘৰৰ পৰা ওলাইয়েই এটা আটাৰ ঘৰত এনেকৈ দুটা কলগছ ৰুইছে আৰু মানে বান্ধি দিছে, আৰু এয়া মানুহ এজনে কলৰ পাত লৈ গৈ আছে যিহেতু আজি দীপাৱলী, পূজাত লাগিব ৰাতি, সেইকাৰণে। আৰু এয়া এটা কলগছ বান্ধি দিছে, এয়া আমাৰ হেডমাষ্টাৰৰ ঘৰ। আৰু এয়া গাড়ী পাৰ্ক কৰি থৈছে মানুহবিলাকে ৰাস্তাৰ ছাইডে ছাইডে। আৰু এই ঘৰটোতো দুটা কলগছ বান্ধি দিছে, আৰু এই ঘৰটোতো এটা, আৰু এয়া ৰংগোলী বনাইছে মোৰ ষ্টুডেণ্ট এজনীয়ে। আৰু এইটো ঘৰতো ৰংগোলী বনাইছে সৰু সুৰাকৈ, আৰু দুটা কলগছ, আৰু মানুহবিলাকে কাম কৰি আছে চব। এয়া চাব পাৰিছে আপোনালোকক, কেইটামান বম দেখাই আছোঁ, মানে সৰু সুৰা আৰু অলপ চলপ আনিছোঁ, কাৰণ মোক ইমান বম ফুটাব মনো নাযায়। সেইকাৰণে আমাৰ এইখিনি অলপমান আজিৰ কাৰণে আয়োজন বোমাৰ। এয়া চাওক, মাটিৰ মানে অলপ এনেকুৱা গোল গোল টাইপৰ বনাই দিছোঁ, মানে ৰাতি ইয়াত আমি চাকি জ্বলাম, চাকি থৈ দিম। তো চাকি থোৱাৰ কাৰণে এনেকুৱা কৰি বনাইছোঁ, চাওক লাইন কৰি এইফালে। এইবিলাক মাটিৰ দেখা পাইছেনে আপোনালোকে? তো ইয়াত ইয়াত মানে চাকি জ্বলোৱা হ'ব, চাকি থৈ দিয়া হ'ব। আৰু ইয়াৰ ৰাতি হ'ব ধৰিছে, তো সেইকাৰণে অলপ লাইটবিলাক জ্বলাই দিলোঁ। আমাৰ এতিয়া চাকিবিলাক ৰেডি হ'ল, তো এতিয়া আমি চাকি জ্বলাম, জ্বলাই কিনে ৰাস্তাত দি দিম। এতিয়া মই চাকিবিলাক জ্বলাম, তো মম এয়া আৰু জ্বলাওঁ। এতিয়া চাকিবিলাক এটা এটা কৰি চাব পাৰিছে, এয়া জ্বলিছে, এটা দুটা দুটা জ্বলিল। এতিয়া মমে নিমি যাব খোজে, তিনিটা, এই তিনিটা জ্বলিল, এতিয়া চাৰিটা। তো এইবিলাক জ্বলাই শেষ কৰোঁ। হৈ গ'ল আমাৰ চাকি লগোৱা, চাকি জ্বলোৱা হৈ গ'ল। তো এতিয়া আমি মানে মই আপোনালোকক দেখুৱাই আছোঁ চাকিবিলাক কেনেকুৱা কৰি সজাইছোঁ, আমি চাই থাকোঁ। এয়া চাওক, আমাৰ বাবু তাৰ মাৰ লগত ফুলজুৰি মানে ঘূৰাই আছে, তাই এই ভয় খাই আছে অলপ অলপ। বাবু হেপী দিৱালী, হেপী দিৱালী। আৰু এইবিলাক আমি অলপ ৰাস্তাত লগাই দিছোঁ, এনেকুৱা কৰি চাওক। আৰু এতিয়া মই এইটো ফুলজুৰি জ্বলাম, মানে মই ভয় ভয় কৰোঁ বমক, সেইকাৰণে মই ফুলজুৰি কিনি আনিছোঁ। তো ফুলজুৰি জ্বলাওঁ, চাই চাই লওক। আপোনালোকে কিমান সুন্দৰ কৰি আমি কেণ্ডেল লগাই দিলোঁ, লাইট লগাই দিলোঁ, একেবাৰে ধুনীয়া পৰিৱেশ চাওক। আৰু বাবু কিবা কৈ আছে ইংলিছে দি, কি এইবিলাক, কি এইবিলাক ফুলজুৰি, দিছ ইজ ফৰ মি বোলে, এই ইংলিছ কয় মানে অলপ চলপ। আৰু এয়া চাওক, এয়াতো আপোনালোকক দেখুৱাই এয়া, আৰু বাহিৰৰ পৰিৱেশ দেখুৱাই আহোঁ অলপ আপোনালোকক। এয়া হ'ল বাহিৰৰ পৰিৱেশ কেনেকুৱা, চাওক লাইটবিলাক জ্বলাই দিছে মানুহবিলাকে বিল্ডিঙৰ ওপৰত। আৰু ইমান এটা গেটত জ্বলোৱা নাই মানুহবিলাকে, আমাৰ গেটত অলপ লাইট জ্বলাইছোঁ, মানে কেণ্ডেল লাইট মানে চাকি, এইবিলাকেই আৰু। মানুহ অহা যোৱা কৰি আছে কিছুমান মানুহ, স্কুটি দি আন্ধাৰ ৰাতি। তো লাইট জ্বলালে ভাল হ'ল হয়, কেণ্ডেল লাইট জ্বলোৱা নাই ইমান মানুহ। মই এই ফুলজুৰিৰে কলগছ জ্বলাম, কলগছ চাওক, এয়া দেখুৱাওক আপুনি ইয়াত দাদা, এইটো এইটো হ'ল কলগছ, কলগছ বম। তো এতিয়া মই এইটো জ্বলাম ফুলজুৰিৰে, চাই থাকিব আপোনালোকে।
Bom no haito. Ruhi hotor gorot rongoli banese happy diwali boli likha ase kiman dhuniya sok ya sabo parise chocolate type or horu horu ke to ei bilak mane moja photoar karone sabo parise ei bilak chocolate type or ene gua dhel maribo lage tap kori phati jay sabo parise ya moja aru ya itu shot shot bomb আরম্ভ হইছে উপরত যাবলই এই যাব না নাই যাব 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 না দুইটা দুইটা বলে মই বলে উড়ি গেলুম হু ya sky lantern ami ol julai dilu to uporot gol jai ase etiao goi ase uporolai to uporolai goi kiba hoy na janu kot ba jai bila aro ya short bomor drishyo sok kiman dhuniya ekdom heujia heujia ronga orange type or moja lagi ase hei karone alop tulilu video tu আৰু বন্ধুসকল লাইকিয়া মই খাই আছো মিঠাই মানে আজি দিনত মিঠাই খাব লাগে তো হেই কাৰণে মিঠাই খাই আছো আৰু মিঠাই খাই মই ভিডিওটো হামৰনি মাৰিলো আজিৰ ভিডিওটো যদি ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব বহুত বহুত ধন্যবাদ হেপি দিৱালী